এইখিনি হৈছে আমাৰ বাৰীৰ পনোনোৱা শাক, এজোপা তিতাকেৰেলা, তিতাকেৰেলা ফুলিছে, কলি হোৱা নাই, আৰু ইয়াৰ ভেন্দি, ভেন্দি আমি খালোঁ বাৰু বহুতখিনি, এতিয়া দুই এটা লাগি আছে। এইজোপা চিনি পাইছেনে? এইজোপা হৈছে ৰঙা টেঙামৰা আৰু এইজোপা হৈছে সেউজীয়া টেঙামৰা। ৰঙা টেঙামৰাটো বহুত ঔষধি গুণযুক্ত হয়, কাৰোবাৰ যদি ডিচেণ্ট্ৰি হয় তেতিয়াহ'লে ইয়াৰ পাতকেইটামান কলপাতত দি পেলাই, মানে পাতত দি খাব লাগে, তেতিয়া ভাল হৈ যায়। আদাখিনি কাৰ্টুনত দি থোৱা আছে আৰু অলপমান মাটিতো দি আছে। আৰু এইজোপা হৈছে ভাতকেৰেলা, ভাতকেৰেলাজোপা খুব পোকে খাইছে, তথাপিতো অলপ খোৱা হ'ল বাৰু, এতিয়া আকৌ নতুনকৈ কলি পেলাইছে, এইখিনি এইবছৰ কলি হৈছে। আৰু এইজোপা হৈছে গোল গোল বেঙেনাটো, বেঙেনাও লাগিছে কেইটামান। এইজোপা হৈছে আমাৰ বাৰীৰ পাণজোপা, এইজোপা নতুনকৈ হৈছে, আগৰ পাণবোৰ মৰি গ'ল, আগতে বহুত পাণ আছিলে মৰি গ'ল। আৰু এয়া কৃষ্ণ জলকীয়া, কৃষ্ণ জলকীয়া দুজোপামান আছে। এইখন হৈছে কলৰ বাৰীখন, আৰু পানীবোৰ দেখিছেনে, বৰষুণত গোটেই পানী হৈ গ'ল। আমাৰ বাৰীখন থুলমূলকৈ আপোনালোকক অকণমান দেখুৱাই দিলোঁ, আশা কৰোঁ ভিডিঅ'টো চাই নিশ্চয় ভাল পাইছে। নমস্কাৰ মোৰ মৰমৰ বন্ধু বান্ধৱীসকল, আশা কৰোঁ সকলোবোৰ ভালে আছে, সুস্থ আছে। আমিও বৰ্তমান ভালে আছোঁ। মনালিছা ব্লগৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি মই এটা ৰেচিপি লৈ আহিছোঁ আপোনালোকৰ মাজলৈ। ৰেচিপিটো হৈছে অমিতাৰ লগত লোকেল চিকেন। অমিতাৰ লগত লোকেল চিকেন খাই বহুত ভাল লাগে, আৰু আপোনালোকে তেনেকৈ বনাই খাইছেই। আৰু যিনো মই কেনেকৈ বনালোঁ তাকে দেখুৱাব খুজিছোঁ, গতিকে বলকচোন ভিডিঅ'টোৰ মাজলৈ যাওঁ। যিহেতু আজি মই লোকেল চিকেনটো অমিতাৰ লগত বনাম, গতিকে এটা অমিতা লৈছোঁ, আৰু মই লৈছোঁ চাৰিটা পিঁয়াজ, তিনিটা মই আলু লৈছোঁ, এটা নহৰু লৈছোঁ, আৰু এটুকুৰা আদা। এতিয়া মই এইখিনি বাকলি গুচাই লওঁ। এতিয়া পিঁয়াজখিনি বাকলি গুচাইছোঁ। বস্তুখিনি আচলতে যোগাৰ কৰি লওঁতেহে সময় লাগে, কিন্তু ৰান্ধোতে ইমান বেছি টাইম নালাগে। আৰু যেতিয়া মই পাকঘৰত কিবা এটা বনাবলৈ আহোঁ, তেতিয়া প্ৰিন্স পাচি দুইটা মোৰ লগতে থাকে, মানে সিহঁতক পঠালেও সিহঁতে নাযায়, সিহঁতি কয় অকণমান চাওঁচোন দিয়া, এইটো কৰোঁ সেইটো কৰোঁ, তেনেকৈ আমনি কৰি থাকে। এতিয়াও তেনেকৈ আছে, মই সিহঁতক যাবলৈ কৈছোঁ, সিহঁতে যোৱা নাই। প্ৰিন্সে কৈছে মই কাটি দিওঁ, পাচিয়ে কৈছে মই কাটি দিওঁ, মানে দুইটাৰ মাজতে লাগিছে। আৰু মই সিহঁতক বোলে অকণ খেলিবলৈ পঠিয়াই দিছোঁ, সিহঁতি নাযায় মানে পাকঘৰটোৰ পৰা, সিহঁতি যাবলৈ মন নকৰে। এতিয়া মোৰ পাচলিখিনি কটা হৈ গৈছে, এফালে নহৰু পিঁয়াজ আদা এইখিনিও গুচাই ল'লোঁ, আৰু বাহিৰতে মই ধুইছোঁ, বাহিৰত ধুই ভাল লাগে, কিন্তু বৰষুণৰ কাৰণে চাওক পকাখনৰ অৱস্থা, ব্লিচিং দিবলৈ আছে, ব্লিচিং দিব লাগিব। আৰু অমিতাখিনি মই টুকুৰা টুকুৰকৈ লৈছোঁ, আলুখিনি কাটি লৈছোঁ, এতিয়া মই পিঁয়াজ কাটিছোঁ। নহৰু আদাখিনি মই খুন্দনাত খুন্দিছোঁ, মই মিক্সিতকৈ খুন্দনাত খুন্দিহে বেছি ভাল পাওঁ। চিকেনখিনিত মই আন্দাজ মতে নিমখ দিছোঁ, হালধি দিছোঁ, আৰু খুন্দি লোৱা আদা নহৰু পেষ্ট দিছোঁ, আৰু ঘৰতে খুন্দি লোৱা জিৰা গুড়ি আৰু ধনিয়া গুড়ি দিছোঁ, আৰু অকণমান ৰেড চিলি পাউডাৰ দিছোঁ, আৰু মিঠাতেল দি এতিয়া এইখিনি মই ভালকৈ মেৰিনেট কৰি লৈছোঁ। এইখিনি এতিয়া মই আধা ঘণ্টা এনেকৈ ৰেষ্ট দিম। মই ইলাচি, লং, ডালচেনি, জিৰা, ধনিয়া সেইখিনি এতিয়া ড্ৰাই ৰোষ্ট কৰি ল'ম। তাৱাখন পাতি এতিয়া মই অলপমান ৰোষ্ট কৰি ল'ম, তেতিয়া তাৰ সুগন্ধটো বহুত বেছি ধুনীয়া হয়, খায়ো ভাল লাগে। এইখিনি মোৰ খুন্দা হৈ গৈছে, এতিয়া গেছটো জ্বলাই লৈছোঁ। চিকেনটো মই কুকাৰত বনাম, কাৰণ এওঁ সোনকালে যাব লাগে, গতিকে মই কুকাৰতে বনাইছোঁ। আৰু মই ৰাইচ পেন অইল দিছোঁ, আপোনালোকে মিঠাতেলো ইউজ কৰিব পাৰে। আৰু মই ইয়াত গোটা মছলা দিছোঁ, সেয়া লং, ইলাচি, ডালচেনি আৰু তেজপাত, আৰু দিছোঁ তেলতে মই এতিয়া গোটা জিৰা। গোটা জিৰাকেইটা ফুটিলত মই এইখিনি যিখিনি গোটা মছলা লৈছিলোঁ সেইখিনি তাত মই দি দিছোঁ, আৰু এটা ধুনীয়া সুগন্ধ অহালৈকে ভাজি থাকিব লাগে। এতিয়া মই পিঁয়াজখিনি দি দিছোঁ। প্ৰিন্সে চিঞৰি চিঞৰি গান গাই আছে, তাৰ মাতটো আপোনালোকে ইগনোৰ কৰিব, কাৰণ সি নাজানে নহয়, মই এতিয়া ভিডিঅ' বনাই আছোঁ, কিন্তু তাক মই যাবলৈ কৈছোঁ, সি নাযায়, মোৰ ওচৰতে আছে। এতিয়া মই খুন্দি লোৱা আদা নহৰুখিনি দি দিছোঁ, আৰু ভালদৰে মই এইখিনি মিক্স কৰি লৈছোঁ। মই ঘৰতে খুন্দি লোৱা মছলা দুচামুচ এড কৰিছোঁ, এইটো মছলা বহুত ধুনীয়া গোন্ধায়, আৰু চাওক মছলাখিনিৰ পৰা এতিয়া তেল ওলাইছে,
মছলাখিনি মই ভজা হৈ গৈছে আৰু এতিয়া মই চিকেনখিনি দি দিম চিকেনখিনি মই ভালকে লৰাই দিছো যাতে মছলাখিনি চিকেনত সোমাই যায় এতিয়া মই অলপ পানী গৰম কৰিছো চিকেনত দিবলৈ কাৰণ চিকেনটো মই জুল বনাম লোকেল চিকেনৰ জুলটো খাই বেছি ভাল লাগে এইখিনি চাওক মছলাখিনি ধুনীয়াকে সোমাই গৈছে চিকেনত আৰু কালাৰটো বহুত ধুনীয়া হৈছে চিকেনখিনিত মই কাটি লোৱা অমিতা আৰু আলুখিনি দি দিছোঁ এতিয়া এইখিনি মই ভালদৰে লৰাই দিছোঁ চিকেনখিনি মই ভজা হৈ গৈছে আৰু এতিয়া মই ইয়াত গৰম পানী দি দিছোঁ এতিয়া মই কুকাৰত পাঁচটা চিটি আহিবলৈ দিম এইফালে মই কেৰাহীত ঢেকীয়া ভাজি আছোঁ এইখিনি চাওক সেউজীয়া সেউজীয়া হৈ আছে ঢেকীয়াখিনি পাঁচটা চিটি অহাৰ পিছত এয়া চাওক মোৰ চিকেন ৰেডি হৈ গ'ল আৰু ইমান ধুনীয়া হৈছে নহয় আৰু বহুত ধুনীয়া গোন্ধ এটা ওলাইছে আৰু বহুত সোনকালে হৈ যায় এনেকৈ যদি কুকাৰত বনাওঁ কালাৰটো চাওক কি ধুনীয়া হৈছে মই কোনো ধৰণৰ তেনেকৈ পেকেট মছলা ব্যৱহাৰ কৰা নাই এইখিনি চাওক এটা টেষ্টি আৰু হেল্ডি ৰেচিপি চিকেনৰ হৈ গ'ল আজিৰ এই টেষ্টি আৰু হেল্ডি চিকেন ৰেচিপিটো কেনেকুৱা পালে জনাবলৈ নাপাহৰিব এইটো বহুত ইজি হয় কুকাৰত বনাবলৈ বহুত সহজ আপোনালোকেও এনেকৈ বনাই চাবচোন খাই বহুত ভাল পাব আৰু আজিৰ ভিডিঅ'টো কেনেকুৱা লাগিলে জনাবলৈ নাপাহৰিব আৰু যদি ভাল পালে তেনেহ'লে প্লিজ লাইক এটা কৰিব আৰু ধুনীয়া কমেণ্ট এটা দিব আৰু যিসকল নতুনকৈ মোৰ চেনেললৈ আহিছে তেওঁলোকে প্লিজ ছাবস্ক্ৰাইব নকৰাকৈ নাযাব এতিয়া মই কৃষ্ণ জলকীয়া দুটামান ছিঙি লৈছোঁ এতিয়া ভাতৰ লগত খাব লাগিব আৰু এনেকৈ বাৰীত দুটা এটা পাচলি হৈ থাকিলেতো চিন্তাই নাই বহুত ভাল লাগে ঘৰৰ পাচলি খাই আজি মই ভাতটো কলপাতত ধুনীয়াকৈ সজাই দিছোঁ আৰু এইফালে মোৰ চিকেন ৰেডি হৈ গ'ল এয়া চাওক সেউজীয়া সেউজীয়া ঢেকীয়া ভাজিখনো বহুত ভাল লাগে খাই আৰু অকণমান গোল নেমু লৈছোঁ আৰু এটা কৃষ্ণ জলকীয়া এয়া হৈছে আজি আমাৰ দুপৰীয়া সাজটো গতিকে কেনেকুৱা লাগিলে জনাবলৈ নাপাহৰিব আমাৰ ফুল দুজোপা আপোনালোকক দেখুৱাই দিলোঁ আৰু ভিডিঅ'টো মই ইয়াতে সামৰি মাৰিছোঁ বাই বাই